বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বহাগক আদৰাৰ চৌদিশে এতিয়া প্ৰস্তুতি চলিছে। মই বৰ্তমান উপস্থিত আছোঁ ডিমৰিয়াৰ সোণাপুৰত। সোণাপুৰৰ ক্ষুদ্ৰ ক্ৰীড়াংগণত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। সোণাপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এটি বিহু নাচৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে। ইতিমধ্যে মই দৃশ্যাংশ মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে আচলতে কণ কণ মইনাহঁতৰ পৰা কিশোৰীলৈ এনেদৰে বিহু কৰ্মশালাত ব্যস্ত হৈ পৰিছে চৌদিশে, আৰু প্ৰায় সহস্ৰাধিক নাচনীৰ লয়লাস সংগীত উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে সোণাপুৰ ক্ষুদ্ৰ ক্ৰীড়াংগণ। কণমানি মইনাহঁতৰ যেন উৎসাহৰ ঢল নামি আহিছে, আৰু সমান্তৰালভাৱে যুৱতীসকলেও এফা এফাকি বিহু গাই বিহু নাচি এনেদৰে ভিন্ন প্ৰান্তৰ পৰা আহি ইয়াতে সোণাপুৰ ক্ষুদ্ৰ ক্ৰীড়াংগণত একত্ৰিত হৈছে। আৰু সোণাপুৰ ছাত্ৰ সন্থাৰ উদ্যোগত আচলতে প্ৰতি বছৰে এনেদৰে বিহুৰ কৰ্মশালাৰ আয়োজন কৰা হয়। ভিন্ন প্ৰান্তৰ বিহুৱা বিহুৱতী আহি অংশগ্ৰহণ কৰে, আৰু তাৰ পাছতে এনেদৰে এক উখল মাখল পৰিৱেশৰ সৃষ্টি হয় সোণাপুৰ ক্ষুদ্ৰ ক্ৰীড়াংগণত। সোণাপুৰ ছাত্ৰ সন্থাৰ বিষয়ববী আছে, তেওঁৰ পৰা এই সন্দৰ্ভত জানিব বিচাৰিছোঁ কেনেকুৱা সঁহাৰি পাইছে আৰু কিমান দিনীয়াকৈ চলিব এই কৰ্মশালা। হয়, নিশ্চয়কৈ আমি যোৱা 30 মাৰ্চৰ পৰা এই কৰ্মশালা আমি শুভাৰম্ভণি কৰিছোঁ আৰু অহা 11 এপ্ৰিললৈ এই কৰ্মশালা সামৰণি পৰিব। ইতিমধ্যে আমাৰ কৰ্মশালাত প্ৰায় 1000তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে, আৰু আমি আশা কৰিছোঁ যে কিছুদিনৰ পিছতেই, যিহেতু বিদ্যালয়সমূহ বন্ধ হৈ আছিল, তাৰ বাবে কিছুদিনৰ ভিতৰতে 2000তকৈ অধিক ছাত্ৰ ছাত্ৰী ইয়াত সমবেত হ'ব আৰু 11 এপ্ৰিলৰ দিনাখন 2000তকৈ অধিক ছাত্ৰ ছাত্ৰী ইয়াতে প্ৰশিক্ষণপ্ৰাপ্ত হৈ আমাৰ ৰাইজক বিহু নৃত্য দেখুৱাব। হয়, নিশ্চয়কৈ, আৰু এয়াই আচলতে সোণাপুৰ শাখা ছাত্ৰ সন্থাৰ এক বিনম্ৰ প্ৰয়াস, আৰু বিহুক জনমানসত আচলতে জীয়াই ৰখাৰ প্ৰয়াসৰে প্ৰতি বছৰে এনেদৰে ভিন্ন প্ৰান্তৰ বিহুৱা বিহুৱতী আহি অংশগ্ৰহণ কৰে, আৰু সমান্তৰালভাৱে কণ কণ মইনাহঁতো এনেদৰে বিহু নৃত্য পৰিৱেশন কৰি সমগ্ৰ আচলতে সোণাপুৰৰ ক্ষুদ্ৰ ক্ৰীড়াংগণত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰে, আৰু ভিন্ন প্ৰান্তৰ প্ৰশিক্ষকক আচলতে আমন্ত্ৰণ জনায়, আৰু এনেদৰে বিভিন্ন প্ৰান্তৰ প্ৰশিক্ষকে আহি ইয়াতে অংশগ্ৰহণ কৰে। আপুনি প্ৰশিক্ষণ প্ৰদান কৰিছে, আৰু কেনেকুৱা অনুভৱ? আৰু কণ কণ যথেষ্ট মইনা দেখিবলৈ পাইছোঁ, বিহুৰ প্ৰতি কিমান আগ্ৰহ? বহুত বিহুৰ আচলতে সোণাপুৰত, সোণাপুৰ অঞ্চল ছাত্ৰ সন্থাৰ উদ্যোগত মই বহুতবাৰ ইয়ালৈ আহিছোঁ কৰ্মশালাত, আৰু উৎসাহটো বহুত বেছি ল'ৰা ছোৱালী উৎসাহটো জানে। ছাত্ৰ সন্থাৰ ভাল পদক্ষেপ এটা আচলতে স্থানীয় ল'ৰা ছোৱালীখিনি বা বৃহত্তৰী অঞ্চলটোৰ ল'ৰা ছোৱালীখিনিক তেখেতসকলে প্ৰতি বছৰে এই বিহুৰ প্ৰশিক্ষণ এটা দিয়ে, আৰু বেছিভাগ সময়ত মই আহোঁ আৰু খুব আগ্ৰহী তেওঁলোক। কেনেকুৱা কি বুলি ভাবে আগন্তুক দিনত এনেকুৱা নতুন প্ৰজন্মই বিহুক আগুৱাই নিব পাৰিবনে, এই সকলক দেখি আপোনাৰ কেনেকুৱা অনুভৱ? পাৰিব, আজিকালি বিহু বুলি নহয়, আমাৰ যিখিনি বিহু বা অন্য জনগোষ্ঠীয় আমাৰ নৃত্য আছে, সেই সকলোখিনিৰ প্ৰতি আচলতে অভিভাৱকসকলো বৰ কিছু আগ্ৰহী হৈ গৈছে, আৰু সেইকাৰণে যিমান কষ্ট কৰি হ'লেও তেওঁলোকক প্ৰশিক্ষণ লোৱাৰ ব্যৱস্থা কৰিছে। আৰু ইয়াতে বুলি অসমৰ বহুত বিভিন্ন ঠাইত আছে। হয়, নিশ্চয়কৈ, আচলতে বিহুক ৰাষ্ট্ৰীয় পৰ্যায়ত বিশ্ব পৰ্যায়ত প্ৰতিষ্ঠিত কৰাৰ কাৰণে বিভিন্ন স্থানত বিভিন্ন লোকে প্ৰয়াস কৰি আহিছে, তাৰ ব্যতিক্ৰম হোৱা নাই এয়া সোণাপুৰ আঞ্চলিক ছাত্ৰ সন্থাও, আৰু সমান্তৰালভাৱে এনেদৰে আচলতে সোণাপুৰতো ক্ষুদ্ৰ ক্ৰীড়াংগণত বিহুক কৰ্মশালাৰ অনুষ্ঠিত কৰিছে। সমান্তৰালভাৱে কেইবাগৰাকীও প্ৰশিক্ষকে এই বিহুৰ কৰ্মশালাক আগুৱাই নিছে, আৰু এগৰাকী সহপ্ৰশিক্ষক আছে, তেওঁৰ পৰা মই কিছু কথা জানিব বিচাৰিছোঁ কেনেকুৱা অনুভৱ হৈছে ইয়াতে আহি অংশগ্ৰহণ কৰিছে, লগত ছাৰ আছে। হয়, নিশ্চয়কৈ, আৰু এনেদৰে আচলতে সোণাপুৰ ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা হৈছে বিহুৰ কৰ্মশালা, আৰু 11 এপ্ৰিলত এক বৰ্ণাঢ্য কাৰ্যসূচীৰ যোগেৰে সামৰণি পেলোৱা হ'ব এই কৰ্মশালাৰ, য'ত কেইবা সহস্ৰাধিক বিহুৱা বিহুৱতীয়ে একেলগে বিহু পৰিৱেশন কৰিব।